হেল্ল' গাইজটো, অকল আপোনালোকৰ খবৰ নিশ্চয় ভাল। আজি লৈছোঁ আপোনালোকৰ ওচৰলৈ এটা ভিডিঅ', আমাৰ ঘৰত ফুল ভিডিঅ'। মই দেখুৱাম, আপোনালোকে কমেণ্ট এটা ক'ব পাৰিলে মানে ভিডিঅ'টো কেনেকুৱা আছে। আৰু আপোনালোকৰ মই যোনবিলাক ফুল আপোনালোকক দেখুৱাম, সেইবিলাক ফুল মই বেলেগ ঢেৰ ফুল নাম নাজানো, কিন্তু আপোনালোকে সেইবিলাক ফুলৰ মই কমেণ্ট আপোনালোকক দেখুৱাই যাম। সেইবিলাক আপোনালোকে কৈ যাব, এজোপা যেনেকৈ তামোল তামোল কৈ যাব। আৰু ব'লক এতিয়া ভিডিঅ'টো আৰম্ভণি কৰোঁ। ব'লক, এইবিলাক নাম নাজানো, আপোনালোকে ভালদৰে চাই লওক। এডাল লতা বগোৱা লতা জাতি ফুলৰ পিন্ধনি আছে, ধুনীয়া সুন্দৰ ধুনীয়া লাগিছে। আপোনালোকৰ ঘৰত থাকিব পাৰে, আপোনালোকে এইবিলাকৰ নাম জানেনে? আৰু এইজোপা আপোনালোকে চাওক কিমান ধুনীয়া, চাওক এইজোপা দুপতকাৰ নিচিনা, কিন্তু ফুল হয় এইজোপা। এনেধৰণে মই এনেকে দি দি আছো, কিবা খহু দৰৱ চিনি নাপালে মানে চাই যাওক এনেকুৱা হয় খহু দৰৱ। এইবিলাক ফুল, এইজোপা ফুল ৰঙা ৰঙা ফুলে, এইজোপা আমাৰ কি ফুল হয় এইজোপা, এইজোপা আপোনালোকে নাম জানে, এইজোপা আপোনালোকে নাজানে যদি মই কৈছোঁ, এইজোপা নাম হ'ল নয়ন তৰা। ক'ব পাৰে আপোনালোকে মই এইজোপা চাওক আপোনালোকে। এইটা চাওক, ভালকৈ হোৱা নাই, এইটা চাওক বহুত ধুনীয়া থাকিব পাৰে আপোনালোকৰ। এইজোপা চাওক কচুপাতৰ দৰে দেখিবলৈ অলপমান, আৰু এনেকুৱা ফুল আমাৰ ঘৰত ঢেৰ আছে। এইজোপা হ'ল আমাৰ, এইজোপা ৰঘু হয়, এইজোপা পুলি। আৰু আমাৰ ঘৰত ডাঙৰ এজোপা আছে, আপোনালোকক দেখুৱাম। আৰু এনেধৰণে এইবিলাক ৰচুন, এইবিলাক ফুল এনেধৰণে, এয়া আমাৰ সৰিয়হ, লাই শাক সৰিয়হ। চাওক এইজোপা দৰৱ হয় মই কৈছিলোঁ, এইজোপা লিচু, আৰু এয়া আমাৰ পাণ চালুক, এয়া অমিতা, এয়া ফুল টুপটেঙা। এইজোপা আমাৰ তগৰ ফুল, ডাঙৰ আছিলে এতিয়া কাটি পেলালে এইজোপা। এইজোপা আমাৰ দৰৱ, এইজোপা চাওক, এইজোপা মধু আম, এইজোপা আম, এইবিলাক আম বুলি ঝালুক, এনেধৰণে বটলত দি দিয়া হৈছে, এনেকুৱা বটলত কিবা কিবি। এইজোপা হ'ল আমাৰ সাজ নাহানা, ফুলিব। আৰু এইজোপা বেছি কাইলৈ পকিলে মানে ফুলি যাব পাৰে, এইজোপা ফুল সাজ নাহানা। চাওক আপোনালোকে আছেনে আপোনালোকৰ
ঘৰ ফালে ঘৰত এনেকুৱা ফুল। এইজোপা হ'ল আমাৰ আখৈ ফুল, ফুলিব পাৰে আপোনালোকৰ ঘৰত এনেকুৱা ফুল। এইজোপা এইবিলাক মই দেখুৱাইছিলোঁ, দানি দিয়া হৈছে। এইজোপা হ'ল হেজ ফুল, হেজ ফুল হয় না আপোনালোকে নহ'বও পাৰে, মই হেজ ফুল বুলি বেলেগৰ ঢেৰ মুখত কোৱা শুনো। এইবিলাক ডাঙৰ হৈছিলে আগতে কাটি দিয়া হ'ল। এইজোপা হ'ল ৰঙা গৈছিলে, আপোনালোকে দেখিছে এনেকুৱা। আৰু এইজোপা ফুলৰ নাম জানি, এইজোপা ফুল এনেদৰে হয়। এইজোপা চাওক, এইজোপা চাওক, ৰঙা ৰঙা ধুনীয়া লাগিছে, বহুত সুন্দৰ। এয়া ওচৰ পৰা চাওক, এইজোপা এনেকুৱা ফুলে। মই এইজোপা কৈছিলোঁ আপোনালোকক, এইজোপা কাঁইটীয়া ফুল হয়। আৰু এইজোপা মই দেখুৱাইছিলোঁ ৰঘু বুলি কৈছিলোঁ, এইজোপা ৰঘু হৈছে বহুত ডাঙৰ। এইখন আমাৰ হেডাল ফুল লাগি আছে, কেন্দুলি লাগি আছে, ধুন্দুলি এই বগা, এই বগাকে আপোনালোকে দেখিছে, এইটো হ'ল ধুন্দুলি, এইটো হ'ল ভুল, এয়া আমাৰ হেণ্ডালি, এয়া ভুল, এয়া ঢেৰ ফুল খালোঁ আমি। আৰু ইয়াত আছে, মই ৰুইছিলোঁ এইবিলাক, ইয়াত লাও পুলি আছে, মাহ ফাক আছে, এনেধৰণে দিয়া হৈছে। মই এনেই মানে গুটি হেঁচি দিছিলোঁ নিজে বগাই গ'ল, এইজোপা মই গৈছিলোঁ। এইজোপা আমাৰ বগৰী, চাওক বগৰী ৰখাই দিম এটামান, আপোনালোকে দেখিছে বগৰী লাগি আছে, একদম কলি কলি হৈ আছে, ভাল লাগিছে বগৰী। এইজোপা এয়া আমাৰ ওচৰ পথাৰ, আমাৰ ৰাস্তা কাষতে লাগি থকা পথাৰখন, এয়া হোৱা নাই ধান, এয়া চাওক পকিবলৈ ইমানটো হোৱা নাই, কিন্তু পকিবলৈ ইমান ভালকৈ হোৱা নাই। যদি ভাল পালে প্লিজ এটা লাইক কৰি দিব, ফুলবিলাক আপোনালোকৰ ঘৰত আছে কমেণ্ট কৰি আছে বুলি হ'লেও কৰি দিব। বাই।